তেখেতে বড়ো আধুনিক গীতক দিছিল অন্য এক মাত্রা। অসমীয়া সংগীত জগততো আছিল তেখেতৰ অবদান। সমন্বয় শিল্পী কনকলাল স্বৰ্গীয়াৰীৰ আজি 68তম জন্মদিবস। আয়ো মানা গিদ জাঞ্জাই শেরে আয়ো গন্থং জংগি। 1952 চনৰ 1 অক্টোবৰত সৰুপেটাৰ গেৰুৱাপাৰাত পিতৃ স্বৰ্গীয় সোণৰাম স্বৰ্গীয়াৰী আৰু মাতৃ স্বৰ্গীয় শৰ্মেশ্বৰীৰ চতুৰ্থ সন্তান হিচাপে জন্মগ্ৰহণ কৰে সমন্বয় শিল্পী কনকলাল স্বৰ্গীয়াৰীয়ে। শিশুকালতে সংগীত জীৱনৰ পাতনি মেলা স্বৰ্গীয়াৰীদেৱে শৈক্ষিক জীৱনৰ পাতনি মেলিছিল সৰুপেটা হাইস্কুলত। চন 1973 আৰু চন 1975 বৰ্ষলৈ দুবছৰ একেৰাহে গুৱাহাটীৰ কমাৰ্চ কলেজৰ শ্ৰেষ্ঠ কণ্ঠশিল্পী হিচাপে তেখেতে তেখেতৰ সাংগীতিক প্ৰতিভাৰ পূৰ্ণাংগ পৰিচয় দৃঢ়তাৰে প্ৰকাশ কৰিছিল। ইয়াৰ মাজতে চন 1972 গুৱাহাটী বিশ্ববিদ্যালয়ত অনুষ্ঠিত হোৱা আন্তঃমহাবিদ্যালয় সংগীত প্ৰতিযোগিতাত সোণৰ পদক লাভ কৰি কমাৰ্চ কলেজলৈ গৌৰৱ কঢ়িয়াই আনিছিল শিল্পী কনকলাল স্বৰ্গীয়াৰীয়ে। আজি তিনি বছৰমান আগতে তাৰ ঘৰৰ ওচৰতে ফাংচন, বিহু ফাংচন আছিল, পাহৰিলো মই, তেওঁ ছোৱালী আছিলে, গান গাইছে, তাৰপিছত খুব সুন্দৰ ফাংচন আছে। তাৰপিছত তেওঁ ঘৰলৈ গৈছোঁ, এই তেতিয়া বহুত কথা পাতিলোঁ আমি মিউজিকৰ বিষয়ে। এইখিনি আজি দিনটোত এবছৰ হৈ গ'ল, মনত পৰি থাকে মাজে মাজে দেই, বৰকৈ হাঁহি থকা মানুহটো টিপিকেল মানে অসমীয়া লেংগুৱেজটো মানে তেওঁ নিজৰ লেংগুৱেজ নিচিনাই কয়, বড়ো ভাষাৰ নিচিনাই কয়। গতিকে সেইটো মানুহ সঁচা মানুহ আছিলে, সঁচা সংগীত শিল্পী আছিলে। গতিকে আজি দিনটোত মই তেওঁক এবছৰ হৈ গ'ল কৰিছোঁ। তেওঁ কনকলাল স্বৰ্গীয়াৰীক মই লগ পাইছিলোঁ আজিও কিজানি প্ৰায় 30 বছৰ আগতে গোপাল বড়োৰ ঘৰত পাইছিলোঁ। মই সকলোৱে জানে গোপাল বড়ো অসমৰ বিখ্যাত মেণ্ডলিন বাদক। গোপাল বড়োৱে মোৰ লগত সংগত কৰিছিলে প্ৰগ্ৰামবিলাকত, আৰু তেতিয়াহে কনক আহে গোপালৰ তালৈ। কনক কাৰণ কনকো এজন খুব ভাল কণ্ঠশিল্পী, আহি পেলাই গোটেইবিলাকে সেই মোৰ ৰিহাৰ্চেল হয় বা কনকো আমি একেলগে মানে নানা ৰকমৰ আৰু ৰিহাৰ্চেলৰ পিছত লগ পাওঁ, ফূৰ্তি কৰোঁ। কনকলাল আহিলে, কনক আহিলে মানে ভাল লাগে আৰু, কথাবিলাকো খুব ৰসাল কথা কিছুমান কয়। সংগীতৰ প্ৰতি খুব আগ্ৰহশীল মানুহ আছিল আৰু সংগীতৰ বিষয়ে বহুত জানিছিল আৰু বহুত ঠাইত ঘূৰিছেও। আৰু কনকে গান, মই ক'লোঁ মোক এটা বড়ো গান শিকাই দিবাচোন, তেতিয়া মোক কনকে এটা গান শিকাই দিছিলে আৰু সেই গানটো মই গাইছোঁ শিলবাৰীত। তেতিয়া কনক, মই, গোপাল, মোৰ পৰিবাৰ আৰু আমাৰ বজোৱা ল'ৰাখিনি আৰু আছিলে গৈ তাত একেলগে গান গাইছোঁ। কনকে গাইছে, একেটা মঞ্চত কনকে মই গান গাইছোঁ। কাৰণ কনকক কৈছোঁ যে মই বড়ো গানটো গাওঁতে মোৰ ভুল হ'ব পাৰে, কাৰণ মই আগদিনা শিকিছোঁহে। মই যে তুমিও গাবা, গতিকে দুয়োটাই ডুৱেট হিচাপে গাইছোঁ। যিয়েই নহওক, এতিয়া কনক হঠাতে আমাৰ মাজৰ পৰা নোহোৱা হ'ল, গতিকে খুব দীঘলীয়া এটা সম্বন্ধ আছিলে। তাৰ পাছৰ পৰ্যায়ত স্বৰ্গীয়াৰীদেৱে বড়ো আধুনিক গীতৰ ইপিডিক্স নিৰ্মাণ কৰিবলৈ আগবাঢ়ে। স্বৰ্গ পুৰি আয়া সমায়নিয়া দম্পং লাইফং বেচিম আয়া সমায়ৰ্গ পুৰি আয়া সমায়নিয়া দম্পং লাইফং জুয়ে পুৰা 83। ৰাজ্যখনত এক উত্তপ্ত পৰিস্থিতি, অসম আন্দোলনক কেন্দ্ৰ কৰি অশান্ত অস্থিৰ পৰিৱেশ, অবৈধ নিৰ্বাচনৰ প্ৰেক্ষাপটত গহপুৰ, কোকৰাঝাৰ, নেলিত অস্থিৰ গোষ্ঠীগত কিম্বা সাম্প্ৰদায়িক সংঘৰ্ষ। এনে সংঘৰ্ষই ৰাজ্যখন জোকাৰি যোৱাৰ সময়তে ওদালগুৰিত বড়ো সাহিত্য সভাৰ 37তম অধিৱেশনৰ আয়োজন। এই বড়ো সাহিত্য সভাৰ সামৰণি অনুষ্ঠানৰ মূল উদ্বোধনী গীতৰ তৰ্জমা আৰু সুৰ কৰি ভূয়সী প্ৰশংসা লাভ কৰিছিল ডক্টৰ ভূপেন হাজৰিকাৰ পৰা শিল্পী কনকলাল স্বৰ্গীয়াৰীয়ে। চন 1985 স্বৰ্গীয়াৰীদেৱে গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ লগত জড়িত হৈ তথা বড়ো সমাজৰ লোক সংস্কৃতিক কেন্দ্ৰ কৰি বড়োগামী শীৰ্ষক তথ্যচিত্ৰ নিৰ্মাণ কৰে। বৰ্ষী দুই মাহ বাইলাইনি আগেইলা চাৰি
बेसर बारिया सर सिखला गम गम बिबार गेजेराव सन 1996 নামনি অসমত কোকৰাঝাৰ জিলাৰ চৌপাশে বড়ো আৰু আদিবাসী লোকৰ মাজত ভয়ানক কুস্তি সংঘৰ্ষৰ সূত্ৰপাত ঘটিছিল। সংগীত সূৰ্য ভূপেন হাজৰিকাৰ নেতৃত্বত জনসাংস্কৃতিক পৰিষদৰ সৌজন্যত গীতৰ মাজেৰে সংঘৰ্ষ জৰ্জৰিত অঞ্চলসমূহত শান্তিৰ বাৰ্তা অভিযানত অংশীদাৰ আছিল কনকলাল স্বৰ্গীয়াৰী। কনকলাল স্বৰ্গীয়াৰীক লগ পোৱা কথাটো ক'বলৈ গ'লে মই কেইটামান কথা ইয়াত ৰেফাৰেঞ্চটো দিব লাগিব। সেইটোৱে হ'ল 1983 তেতিয়া জুৱে পোৰা অসম মানে বিদেশী বহিষ্কাৰৰ যিটো আন্দোলন চলি আছিলে সেই সময়ৰ কথা। তেতিয়া আমাৰ গুৱাহাটীত মানে অসম আছিলে, গোটেই সদৌ অসম জনসাংস্কৃতিক পৰিষদ নামৰ এটা পৰিষদ গঠন হৈছিলে। তাৰ সভাপতি আছিলে ডক্টৰ ভূপেন হাজৰিকা আৰু এক্সিকিউটিভ যিটো সভাপতি আছিলে, কাৰ্যকৰী সভাপতি আছিলে গগন চন্দ্ৰ সোণোৱাল। তাৰপিছত আমাৰ লোকনাথ গোস্বামী আছিলে ট্ৰুপ লিডাৰ আৰু গিৰিশ ৰাভা এওঁ আছিলে সম্পাদক। মই ৰিজাৰ্ভ বেংকত চাকৰি কৰিছিলোঁ তেতিয়া, এই গিৰিশ ৰাভাই তাতেই চাকৰি কৰিছিলে। এদিন সি হঠাৎ লগ পাই মোক ক'লে যে আমি এটা সুৰ বাহিনী এটা গঠন কৰিছোঁ, যে সেইটো হ'ল সদৌ অসম জনসাংস্কৃতিক পৰিষদ। গতিকে সেই সুৰ বাহিনীটোৱে আমি গোটেই অসমত এতিয়া যিটো মানে কাজিয়া মানে হিন্দু মুছলিমৰ মাজত তেনেকৈ কাজিয়া চলি আছে, তেতিয়া ক'লে কি আমি সেইবিলাকক বুজাবৰ কাৰণে গোটেই অসমত সমন্বয় সংস্কৃতিৰ কথা ক'বগৈ লাগে। গতিকে এই সুৰ বাহিনীয়ে গৈ আমি এইবিলাক কথা গাঁৱে গাঁৱে গৈ পেলাই ক'বগৈ লাগে সেইবুলি কওঁতে, তাৰপিছত মই আহিলোঁ মিচিঙৰ পৰা। তাৰপিছত আহিলে কনকলাল স্বৰ্গীয়াৰী, উৰ্মিলা ব্ৰহ্ম হেৰিৰ পৰা, বড়ো জনগোষ্ঠীৰ পৰা। তাৰপিছত আহিল হীৰা ৰাভা, তেনেকৈ ৰাভা হেৰিৰ পৰা, জনগোষ্ঠীৰ পৰা। এই গোটেইসোপাই আমি লগ খাই পেলাই এই হেৰিটো সুৰ বাহিনীটো গঠন হ'ল। স্বৰ্গীয়াৰীদেৱক প্ৰথম লগ পাওঁ মই, আমাৰ বীৰেণ দাসে তেখেতৰ লগত চিনাকি কৰি দিছিলে, মিউজিক মেকাৰ্ছৰ স্বত্বাধিকাৰ বীৰেণ দাসৰ লগতে তেখেতক পাইছিলোঁ। কেনেকৈ পাইছিলোঁ, ক'ত পাইছিলোঁ সেইটো মনত নাই, কিন্তু তেখেতে প্ৰথম চিনাকি কৰি দিছিলে। তেওঁৰ যিটো বড়ো এলবাম, বড়ো গীতৰ যিটো এলবাম আছিলে সেই এলবামটো কৰিবৰ কাৰণে, তাৰপিছত সেইটো ফামি নামেৰে এইটো ৰিলিজ কৰা আছিলে এলবামটো, সেই তাতে তেখেতক প্ৰথম লগ পাওঁ। আমাৰ স্বৰ্গীয়াৰী ডাঙৰীয়াই এইখিনি বহুত সহায় কৰিছিলে, তেওঁৰ গানবিলাক এতিয়া মানে এতিয়াও বহুতে শুনিলে কয় মানে এতিয়াৰ গান যেন লাগে, আৰু এতিয়াতকৈ অলপ আগবাঢ়ি আছে, আগবাঢ়ি থকাৰ নিচিনা লাগে। সুৰবিলাক খুব মেলডিয়াছ আছিলে আৰু কথাবিলাকো ভাল আছিলেই, এভাৰগ্ৰীণ চং আছিলে বুলি ক'ব লাগিব। আৰু মানে মই সচৰাচৰ যিবিলাক বড়ো গীত শুনিছোঁ সেইবিলাকতকৈ এই মানে মই অকণমান বেলেগ পাইছিলোঁ তেখেতক, মেলডিৰ ক্ষেত্ৰতে হওক বা লিখাৰ ক্ষেত্ৰতে হওক, যথেষ্ট উন্নত মানৰ বুলি মই ক'ব খোজোঁ। এইটো কাৰণে নহয় যেনে মই এলবামটো কৰাৰ কাৰণে নহয়, আমি মই মোৰ নিজৰ ব্যক্তিগত এটা মোৰ ধাৰণা, এই গানবিলাক যথেষ্ট উচ্চ মানৰ আছিলে। উল্লেখ্য, অসমীয়া সংগীত জগততো তেখেতৰ অৱদান আছিল অনবদ্য। 2016 বৰ্ষৰ 28 ডিচেম্বৰত এই মহান শিল্পীগৰাকীয়ে সকলোকে কন্দুৱাই অজান মুলুকলৈ মেলানি মাগিলে। উল্লেখ্য, শিল্পীজনৰ সৃষ্টিৰাজি যুগমীয়াৰ স্বাৰ্থত এতিয়াও প্ৰকৃত সন্মান জনোৱাত ব্যৰ্থ পিটিআৰ প্ৰশাসন। শিল্পীজনৰ গীত গভীৰতা তেওঁৰ চিন্তাৰধাৰা অনুধাৱন কৰিবলৈ সক্ষম নহ'ল বিটিআৰ প্ৰশাসন।
অবশ্যে সততে তুলুমা মন্তব্যৰে কুটিৰ ৰাজনীতি কৰা ব্যক্তিৰ বহু উদ্ধত আছিল শিল্পী কনকলাল স্বৰ্গীয়াৰী। আজি এই পবিত্ৰ জন্মদিনত ৰাফ্টাৰ ছেভেন নিউজৰ তৰফৰ পৰা জনাইছোঁ একাজুলি শ্ৰদ্ধা। Gyanu maa